সোমবাৰৰ পৰা অহা এজাক মুখলধাৰ বৰষুণ আৰু তাৰ পিছতেই বুৰ গ'ল মহানগৰীৰ আভিজাত্যতা আৰু মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়া পানীয়ে পানীয়ে উপচি পৰিছে। কৃত্ৰিম বানৰ সমস্যাত ভাৰাক্ৰান্ত হৈছে মহানগৰবাসী। কথা আছিল ঘৰে ঘৰে পানী দিয়াৰ, এৰা কথা দি কথা ৰাখিলে, ঘৰে ঘৰে যোগান ধৰিলে পানী, পিছে খোৱা পানী নহয়, কৃত্ৰিম বানপানীহে। কি অনিল নগৰ, কি ৰুক্মিণী গাঁও, সকলোতে কেৱল পানী আৰু পানী। পানীৰ বাবে এতিয়া চৰ্চাত গুৱাহাটী। গুৱাহাটীৰ পানী নাই কত? ৰাস্তা, ঘৰ, দোকান, পোহাৰ সকলোতে কেৱল পানী আৰু পানী। এয়াই হৈছে স্মাৰ্ট গুৱাহাটী। মহানগৰ নহয় যেন মহাসাগৰহে, কেওফালে জলবন্দী জনতা, গুৱাহাটীৰ প্ৰায় অঞ্চলতে ব্যাহত যাতায়ত। বানে স্তব্ধ কৰিছে মহানগৰীকৰ জনজীৱন। গুৱাহাটীত এতিয়া চৰ্চাত ৰিক্সা চালক। আগতে অ ৰিক্সা অমুকত যাবিনে আদিৰ দৰে বচন বড়ো বিলুপ্ত হ'ল। মাৰ্চিডিজ পৰি ৰৈছে পথৰ কাষত, ৰিক্সাই এতিয়া একমাত্ৰ যাতায়াতৰ সম্বল। খোজটোৰ বাটত এশৰ পৰা দুশ টকা পৰ্যন্ত লৈছে ভাড়া, ডেৰশ দুইশ একশ পঞ্চাছ ভাই যেনেকৈ দিছে এনেকৈ। ইফালে সোমবাৰৰ পৰা আহি থকা মুখলধাৰ বৰষুণত জলবন্দী হৈ পৰিছে মহানগৰীৰ বহু বাসিন্দা। নাই খাদ্য, নাই খোৱা পানী। মহানগৰৰ অনিল নগৰত ট্ৰেক্টৰেৰে এনেদৰে যোগান ধৰা হ'ল খোৱা পানী আৰু খাদ্য। অনিল নগৰ বাসীয়ে দীৰ্ঘদিন ধৰি চৰকাৰ প্ৰশাসনক কৃত্ৰিম বান ৰোধৰ বাবে আবেদন নিবেদন কৰাৰ পিছতো সমাধান নহ'ল সমস্যা। তেওঁলোকে আমাৰ স্থানীয় বিধায়কজনে কয় এক ঘণ্টাতে বোলে পানী ওলাই যায়, এনেকুৱা আমাক ঠাট্টা কৰে। গতিকে বানপানী সমস্যা বোলে তেওঁ সমাধান কৰিলে। তেওঁক আমি কওঁ, আপুনি চাৰি বছৰ যে বৰষুণ অহা নাছিল, বৰুণ দেৱতাকহে ধন্যবাদ দিয়ক হা। কিন্তু তাৰ আগতে তিনিটা বানপানী হৈ গৈছে তৰুণ গগৈৰ দিনত। গতিকে এই আপোনালোকে ইমান কোটি কোটি টকা খৰচ কৰি আছে, এই পইচাবিলাক ক'ত গ'ল? আপুনি উত্তৰ দিব লাগিব সিদ্ধাৰ্থ বধাৰ্য মহোদয়। মানে ডক্টৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱে সেইটো ইনিচিয়েটিভ লৈ পেলাই এটা মেজৰ প্ৰজেক্ট লৈ ডাইভাৰ্চিফিকেশ্যন যেতিয়ালৈকে নকৰে পানীটো হ'ব, তেতিয়া মানে কি ডাইভাৰ্চিফিকেশ্যন কৰিলে পানী কম পৰিমাণে হ'ব, ৰাইজৰ ইমান অসুবিধা নহয়। এতিয়া খোৱা পানী লৈ হাহাকাৰ, কালি ৰাতি বাৰটা বজালৈকে আমি পানী বিলাইছোঁ ট্ৰেক্টৰ লৈ পেলাই। প্ৰতিবাদ নহয়, গাত দেখুৱাবলৈ মহানগৰীত ব্যৱহাৰ কৰা হৈছে বেৰিকেড। মুঠৰ ওপৰত গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ সমস্যা ৰোধত সম্পূৰ্ণ বিফল জি এম চি তথা বিজেপি চৰকাৰ। ভিডিঅ' জাৰ্নেলিষ্ট কমল ঘোষৰ সহযোগত দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।